হ্যালো ফ্রেন্ডস, আমি আজি কৈ আছোঁ চাপৰত আকৌ এবাৰ। কাৰণ চাকচোন ব্লগটো, আমি আজি চাপৰত কি আনিবলৈ যাওঁ, ঠিক আছে? চাই লওক ব্লগটো। তখন ৰাস্তাৰে গৈ থাকোঁতে লগ পালোঁ আমাৰ জুনক। চাকচোন জুনে কি কয়, আপোনালোকে চাই লওকচোন। তই কিটা বনাইছিলি তো? কি নামটো চাবি? মোৰ নামটা চাৰ্চ কৰি ভালকৈ হতে। কি নাম? নাজানি নেকি? স্কুল খুলিব তো, স্কুল খুলিব কদিন পাছত। ভাত খাইছি না? খোৱা নাই? ভাত খোৱা নাই? তাহলে আমি যাওঁ ইফালে অলপ চাপৰ ফালে। হা দে, ঠিক আছে দে, হ'ব দে। এই দোকানখনত আহিলোঁ, আহি কিনে এটা ফিল্টাৰ দেখা পালোঁ, পানী ফিল্টাৰ। ফিল্টাৰ লৈ যাওঁ। দোকানখন চাওকচোন কিমান ধুনীয়া লাগিছে। দোকানখন আপোনালোকক মই দেখুৱাই আছোঁ। চাওক, এইখন চাপৰৰ দোকান। ইয়াতে কিন্তু সব ধৰণৰ বস্তু পায়। মোটামুটি এইটো ফিল্টাৰ, পিছফালে যিটো আছে আমাৰ, এইটো ফিল্টাৰ দেখিছে? ফিল্টাৰটো ভাল লাগিছেনে? ফিল্টাৰটো আজি অলপ চাপৰত গৈছিলোঁ, চাপৰত যাতে কম ৰেটটো আজি ঠিক কৰি আনিলোঁ, আৰু লগতে এটা ফিল্টাৰো কিনিলোঁ। ফিল্টাৰটো আপোনালোক মই ঘৰ ধুই কিনে ভালকৈ দেখুৱাই আছোঁ। কেনেকুৱা ধৰণৰ ফিল্টাৰ লৈছোঁ? ষ্টীলৰ ফিল্টাৰ লৈছোঁ আজি, এটা পানী খোৱাৰ কাৰণে, ফিল্টাৰ কৰি খোৱাৰ কাৰণে। ঠিক আছে, মই এতিয়া আৰু ভিডিঅ' নকৰোঁ। এতিয়া ঘৰত গৈ কিনে ভালকৈ আপোনাক মই ফিল্টাৰটো এবাৰ আৰু মোৰ কম্পিউটাৰটো কি কি ঠিক কৰিলোঁ আপোনাক মই ভালকৈ ঘৰত গৈ কিনে ভিডিঅ'টো বনাই কিনে ভালকৈ দেখুৱাম, ঠিক আছে? এইটো হৈছে মোৰ কম্পিউটাৰ। এতিয়া কম্পিউটাৰ তাঁৰবিলাক মই অলপ লগাই লওঁ, এইবিলাক তাঁৰ। তাৰপিছত মই অলপ পিছত মই ভালকৈ ভিডিঅ'টো দেখাই আছোঁ আপোনালোকক, ঠিক আছে? তাঁৰবিলাক অলপ লগাই লওঁ, অলপ পিছত মই আপোনাক ভালকৈ দেখুৱাই আছোঁ। চাওক, এইটো ল'লোঁ আমি মাউচ। এইটো মাউচ, মাউচটো মই আনবক্সিং কৰি আছোঁ। ইয়াতে এইটো আছে মাউচ, মাউচ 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 এইটো মাউচ, এইটো এইটো ঠিক আছে। আৰু এখন মই ইয়াতে এইটো এইটো এটা লৈ আছোঁ, এইটো মাছটো ৰখাৰ কাৰণে, এইটো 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 এটা লৈ আছোঁ, এইটো এইখন। ইয়াতে মাছটো এনেকৈ থ'ব পাৰিম, এনেকৈ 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 থ'ব পাৰিম, দেখিছে? আৰু এইটোৰ দাম পৰিল, এইটো হৈছে এইটোৰ দাম পৰিল মাছটোৰ, মাছটোৰ দাম পৰিল আপোনাৰ লেখা আছে 399 টকা, কিন্তু মই ল'লোঁ, মই ল'লোঁ 250 টকা দি কিনে, চাপৰতে ল'লোঁ এইটো, ঠিক আছে? এতিয়া আমাৰ কম্পিউটাৰটো অন হৈ গ'ল, বাছ এতিয়া মই আনবক্সিং কৰিম মোৰ এইটো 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 আনবক্সিং কৰিম মিল্টন, মিল্টনৰ এই ফিল্টাৰটো। এই যে চাওক, মই ফিল্টাৰটো আনবক্সিং কৰি আছোঁ। এইটো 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 এখন ঢাকনি, ঠিক আছে? তাৰপিছত ইয়াতে এইটো এটা পাইছোঁ, এইটো তলত চাগে দিয়ে। তাৰপিছত এইবিলাক ফিল্টাৰৰ এই যিবিলাক ভিতৰত এইবিলাক আছে, এইবিলাক চক আছে, এইবিলাক এইটো এটা, তাৰপিছত এইটো এটা, তিনিটা থাকে এনেকুৱা, তিনিটা চক। বস্তুটো ষ্টীলৰ এইটো, ঠিক আছে? তাৰপিছত ইয়াৰ লগত এইটো এইটো এনেকৈ। এতিয়া মই ফিল্টাৰটো ফিটিং কৰিব লাগিব, এইটো এনেকৈ থাকিব। এইটো খুলিলোঁ, এইটো খুলি লওঁ, খুলি ল'লোঁ। তাৰপিছত এইটো খুলি ল'ব লাগিব, খুলি ল'লোঁ, এইটো এনেকৈ দিব লাগিব, এনেকৈ চাওক। এই চকবিলাক এইটো লগাব লাগিব, আৰু এইটো ইয়াৰ ঢাকনি কেনেকুৱা লাগিছে চাওকচোন। এইটো ফিল্টাৰ, ফিল্টাৰ দেখিছে? এইটো ফিল্টাৰ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। ষ্টীলৰ ফিল্টাৰ এইটো, এইটো পানী এনেকৈ, এইটো এনেকৈ হ'লে পানী ওলাব,
গতিকে এটো প্ৰথমতে এই চকবিলাক এতিয়া লগাই থব লাগিব মোটামুটি দুদিনমান পানীটো খাব নালাগিব এইটো এটা প্ৰথমতে চেন পাব পাৰিম গতিকে বলক এতিয়া অলপ পিছত আমি ফিল্টাৰত ভালকৈ ধুই কিনে পানী দিম ইয়াতে মিল্টৰ কোম্পানীৰ ফিল্টাৰটো চাগে বেয়া নহ'ব ভালে হ'ব চাগে ফিল্টাৰটো ফিটিং কৰিলোঁ আৰু ইয়াতে পানী ভৰাই দিছোঁ ইয়াতে ওপৰত চাক এই পানী ভৰাই দিছোঁ এইটো চক ষ্টিলৰ এইটো পানী ভৰাই দিছোঁ তাৰপিছত এই পানী পৰি পানী ইয়াতে ফিল্টাৰ হৈ আছে এইটো পানী আজি এতিয়া খাব নোৱাৰিম এইটো এনেকৈ দিলে পানী ওলাব চাগে এই যে ওলাইছে এই পানী বহি আছে এনেকৈ কৰি দুইবাৰমান ফিল্টাৰ কৰি কিনে পানীটো পেলাই দিব লাগিব তাৰপিছতে খোৱাৰ কাৰণে উপযোগী হ'ব চ' ফ্ৰেণ্ডছ আজি ব্লগটো আপোনালোকে কেনেকুৱা পালে চাই কিনে তলত কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু চেনেলটো যদি বেছি ভাল লাগিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু আহিবলগীয়া মোৰ কিছুমান ভিডিঅ' ডেইলি বেচিছত মই দি থাকিম গতিকে আপোনালোকে যদি ভিডিঅ'বিলাক মই চাব খুজিছে তেনেহ'লে এই ওপৰত দিয়া খণ্ডিটো সেইটো বজাই দিব যিমান নটিফিকেশ্যন আহিবলগীয়া আছে সেইবিলাক নটিফিকেশ্যনবিলাক অট'মেটিক আহি যাব আপোনাৰ মোবাইলত ঠিক আছে আৰু ব্লগটো বেছি ডাঙৰ নকৰোঁ আজিয়ে এইখিনিয়ে গুড নাইট বাই বাই